মীনপালক বন্ধুসকল, আজি এটি বিশেষ বিষয় লৈ মই এই ভিডিঅ'টো কৰিছোঁ। মাছক কিমান প্ৰটিনৰ দানা দিব এই সম্পৰ্কে বহুতো মীনপালকে আমাক প্ৰশ্ন কৰে। সেই প্ৰশ্নৰ সমাধান হিচাপে এই ভিডিঅ'টো আজি প্ৰস্তুত কৰিছোঁ। মীনপালক বন্ধুসকল, মাছৰ খাদ্য প্ৰৱণতা আৰু দৈনিক প্ৰয়োজনৰ ওপৰত ভিত্তি কৰি ভিন্ন সময়ত ভিন্ন আকাৰৰ আৰু ভিন্ন প্ৰটিনৰ দানা দিয়াৰ আৱশ্যক হৈ পৰে। সৰু পোনাক সাধাৰণতে উচ্চ প্ৰটিনৰ দানা দিয়াটো খুবেই জৰুৰী। স্পনৰ ক্ষেত্ৰত প্ৰায় 32-42 প্ৰটিনৰ গুড়ি অথবা ডাষ্ট পাউডাৰ দিলে স্পনৰ বিকাশ দ্ৰুততৰ হয়। ক্ৰমান্বয়ে 32-30 প্ৰটিনৰ দানা যোগান ধৰিব লাগে। পৰাপক্ষত 5 গ্ৰামৰ পৰা 50-100 গ্ৰাম পৰ্যন্ত 32-40-30 প্ৰটিনৰ দানা দিব লাগে। যেতিয়া পোনাসমূহ 100 গ্ৰাম ওজনৰ হয় তেতিয়া সুবিধা অনুযায়ী 30 অথবা 28 প্ৰটিনৰ দানা যোগান ধৰিলেও মাছৰ বিকাশ দেখিবলৈ পোৱা যায়। শীতকালৰ সময়ছোৱাত মাছক অলপ কম প্ৰটিনৰ দানা যোগান ধৰিলেও হয়, যেনে 26-24-20 প্ৰটিনৰ দানা দিব পাৰে। কিয়নো শীতকালত মাছৰ বিকাশ অথবা বাহন গৰমকালিৰ তুলনাত কম, মাছৰ খাদ্যৰ প্ৰৱণতা কম হোৱা দেখা যায়। পৰাপক্ষত শীতকালৰ সময়ছোৱাত ৰ'দ উঠিলেহে দানা দিব লাগে। অধিক শীতৰ সময়ত মাছে দানা খাবলৈ অনীহা প্ৰকাশ কৰা পৰিলক্ষিত হয়। বিক্ৰীৰ উপযোগী মাছসমূহক কম প্ৰটিনৰ দানা দি থাকিব পাৰে। মাছৰ দ্ৰুততৰ বৃদ্ধিৰ বাবে প্ৰাকৃতিক খাদ্য প্লাংটনৰ সৃষ্টিত মন দিব লাগে। প্ৰাকৃতিক প্লাংটনে দানাৰ খৰচ কম কৰি মীনপালক এজনক লাভালাভত সহায় কৰে। বজাৰৰ পৰা দানা ক্ৰয় কৰোঁতে সদায় নিশ্চিত হোৱাটো দৰকাৰ যে দানাত সঠিক পৰিমাণৰ প্ৰটিন আছেনে নাই। বহু মীনপালকে কম খৰচত দানা ক্ৰয় কৰিব বিচাৰি থাকোঁতে কেতিয়াবা কম প্ৰটিনৰ দানাকেই প্ৰয়োগ কৰে। মাছৰ বিকাশৰ সময়ছোৱাত সদায় উচ্চ প্ৰটিনৰ দানাকেই অগ্ৰাধিকাৰ দিয়া উচিত। নিম্ন প্ৰটিনৰ আৰু নিম্নমানৰ সহজলভ্য দানাই এজন মীনপালকৰ সময়ৰ লগতে বিনিয়োগৰ ধন অপচয় কৰাত সহায় কৰে। সচেতন মীনপালক হিচাপে ভিন্ন দিশ বিবেচনা কৰি উচিত পদক্ষেপ লোৱা উচিত। তদুপৰি ভিন্নজনৰ ভিন্ন পৰামৰ্শয়ো এজন মীনপালকক বিপথে পৰিচালিত কৰিব পাৰে। সঠিক তথা উচ্চমানৰ পোনা, ঔষধ আৰু দানাৰ প্ৰয়োগৰ সমান্তৰালভাৱে মীনপালনৰ ব্যৱহাৰিক তথ্যৰ বাবে আমাৰ চেনেলৰ তথা ফেচবুক গ্ৰুপৰ ভিডিঅ' আৰু পোষ্টসমূহ চাব পাৰে। তাৰোপৰি দানা পোনাৰ বাবে যোগাযোগ কৰিব পাৰে আমাৰ সৈতে। আজিলৈ সামৰিছোঁ। পুনৰ নতুন ভিডিঅ' এটি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকে চাই থাকিব আমাৰ চেনেল বিষ্ণু ফিছ ফাৰ্মিং। লগতে আপোনাৰ ভাল লগা ভিডিঅ'সমূহ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।